আপোনাৰ স্বাগতম। কাইলৈ উপনিৰ্বাচনৰ ভোট গণনা আৰু জয়লাভৰ পাছত উলিয়াব নোৱাৰিব কোনো ধৰণৰ সমদল। শেহতীয়াকৈ নিৰ্বাচন আয়োগে এইখিনি কথা স্পষ্ট কৰিছে। শোভাযাত্ৰাত প্ৰতিবন্ধকতা আৰোপ কৰা হৈছে নিৰ্বাচন আয়োগৰ ফালৰ পৰা। প্ৰমাণ পত্ৰ সংগ্ৰহৰ সময়ত প্ৰাৰ্থীৰ লগত মাত্ৰ দুজনকৈ লোককহে যাবলৈ দিয়াৰ অনুমতি দিয়া হৈছে। ইফালে ৰিটাৰ্ণিং বিষয়াৰ পৰা প্ৰমাণ পত্ৰ আনিবলৈ যাওঁতে প্ৰাৰ্থীৰ লগত দুজনৰ অধিক লোক যাব নোৱাৰিব, এইখিনি কথা নিৰ্বাচন আয়োগে স্পষ্ট কৰি দিছে। পুনৰবাৰ জনাইছো, কাইলৈ উপনিৰ্বাচনৰ ভোট গণনা আৰু জয়লাভৰ পাছত উলিয়াব নোৱাৰিব সমদল। সংযুক্ত হম জ্যেষ্ঠ সাংবাদিক রাজু বৰুৱাৰ সৈতে। রাজু, যিখিনি নির্বাচন আয়োগে শেহতীয়াকৈ ঘোষণা কৰিছে সেইখিনি আমি জনালো দর্শক, কিন্তু আৰু তাৰ লগতে আপুনি ভবানীপুৰত আছিল নির্বাচনৰ দিনটোত। এইবাৰ যি আচলতে নির্বাচনৰ যি ভোটদানৰ হাৰ, সেয়া বৰ বিশেষ এটা সন্তোষজনক হোৱা নাছিল। সেই বিশেষকৈ তামোলপুৰত যথেষ্ট কম আছিল। তেনেকৈ আপুনি যদি চাই কি সূচায় গোটেই প্ৰসংগটো, আৰু লগতে ভবানীপুৰৰ কথাখিনি আমাক অকণমান যদি জনায় রাজু। চাওক গীতাশ্রী, ভবানীপুর সমষ্টিলৈ যেহেতু আমি গৈছিলো আৰু ভবানীপুর সমষ্টিটো যেহেতু অসম আন্দোলনৰ প্রথমজন শহীদ খগেশ্বৰ তালুকদাৰৰ এটা সমষ্টি আৰু যিটো সন্মানীয় সমষ্টি হিচাপে অসমৰ ভিতৰত ধৰা হয়। আৰু এই সমষ্টিটোত 2011 চনত আৰু 2016 চনত আবুল কালাম আজাদ, তেওঁ AIDFৰ প্ৰাৰ্থী আছিলে, তেওঁ দুইবাৰ জয়ী হৈছে। আৰু সেই সময়ত যদি আমি 2016ৰ কথা গীতাশ্রী চাওঁ, তেনেহলে 2016ত মনোজ বৰুৱা আছিলে অসম জাতীয় পৰিষদৰ, অসম যুৱ ছাত্ৰ পৰিষদৰ পৰা অহা এগৰাকী বিজেপিত যোগদান কৰা এগৰাকী নেতা। আৰু তেওঁ যিহেতু সেই সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিলে। আৰু বিভিন্ন দলৰ সৈতে আমি যেতিয়া কথা পাতিছিলো, সেই সময়ত BPFৰ প্ৰাৰ্থী দিয়া হৈছে মিলন বড়ো। আৰু BPFে সেই সময়ত যিহেতু মিত্ৰতা আছিলে বিজেপিৰ সৈতে, মিত্ৰতা থকা স্বত্বেও তাত মিলন বড়োক প্ৰাৰ্থিত্ব দিছিলে। আৰু ফণী তালুকদাৰ সেই সময়ত, এইবাৰ যিজন বিজেপিৰ প্ৰাৰ্থী ফণীধৰ তালুকদাৰ, তেওঁ নিৰ্দলীয় হিচাপে তেওঁ তাত অৱতীৰ্ণ হৈছিলে। গতিকে তাত যিটো ভোটৰ অংক এবাৰ যদি চোৱা যায়, তেনেহলে তা অনুমান কৰিব পাৰি যে এইবাৰ 2021ৰ যি এপ্ৰিলত নিৰ্বাচন হৈ গল, মে মাহৰ 2 তাৰিখে যি নিৰ্বাচনৰ ফলাফল ওলাল, তাত ফণীধৰ তালুকদাৰ AIDFৰ পৰা জিকিল। কিন্তু এইবাৰ হয়তো কিছু সাল সলনি ইয়াত ঘটিব পাৰে, তাৰ সম্ভাৱনা এবাৰ অধিক দেখা গৈছে। হয় রাজু, আর আর কাইলৈৰ বাবে নিশ্চয় আপুনিও যাব তাত ভবানীপুৰত, আৰু কাইলৈৰ বাবে কাউণ্টিং প্ৰক্ৰিয়া আৰু যথেষ্ট তাত প্ৰস্তুতি দেখা গৈছে। কিন্তু তাৰ লগতে সুধিবলৈ বিচাৰি, নিৰ্বাচন অনুষ্ঠিত হৈ যোৱা বৰ বিশেষ এটা দিন হোৱা নাই, ছমাহ পিছত আকৌ এই উপনিৰ্বাচন হৈছে। ছমাহ ধৰক আমি ধৰি লওক সেই ছমাহৰ সময়সীমা, এতিয়া প্ৰশ্নটো হৈছে সেই যোৱাবাৰৰ নিৰ্বাচনৰ সেই সংখ্যাবোৰে কিমান প্ৰভাৱ পেলোৱাৰ সম্ভাৱনা আছে এইবাৰৰ যিখিনি সংখ্যা হ'বগৈ। আমি কাইলৈ জানিম কোনে বিজয় হাঁহি মাৰে, কোনে জয়লাভ কৰে, কিন্তু বৰ বিশেষ কিন্তু উপনিৰ্বাচন এইটো বৰ বিশেষ এটা দিনৰ ব্যৱধান নহয়। চাওক, সঁচাকৈ উপনিৰ্বাচন আমি অসমত শেহতীয়াকে যদি আমি চাওঁ, তেনেহলে বহুকেইটা উপনিৰ্বাচন তেনেধৰণে তেওঁলোক যিহেতু প্ৰয়াত হ'ল, তেওঁলোক প্ৰয়াত হোৱাৰ বাবে নিৰ্বাচন হ'ল। আৰু তাৰ লগতে BJPলৈ 3গৰাকীকৈ বিধায়ক, AIDFৰ এজন আৰু কংগ্ৰেছৰ পৰা 2জন বিধায়ক যিহেতু আহিল, তাৰ বাবে উপনিৰ্বাচন হ'ল। আৰু মাজুলীত এতিয়াও উপনিৰ্বাচন হ'বলৈ আছে, বা মুখ্যমন্ত্ৰীয়ে তাৰ উপৰিও কৈ আছে যে আৰু উপনিৰ্বাচন ইয়াত অসমত হ'ব পাৰে। গতিকে এই গোটেই প্ৰসংগবোৰে এজন মানুহে বাৰম্বাৰ ভোট দিয়াৰ যিটো তাগিদা, এজন 5 বছৰৰ মূৰত যেতিয়া ভোট দিব, বা লোকসভা নিৰ্বাচনত ভোট দিব, বিধানসভা নিৰ্বাচনত ভোট দিব, পঞ্চায়ত নিৰ্বাচনত ভোট দিব, এনেকুৱা ধৰণৰ বহু কথা ইয়াত আহি পৰিছে। আৰু তাৰ মাজতে যিখিনি ভোটাৰ যিখিনি ওলাই আহিছে, কিন্তু সেইটো গণতন্ত্ৰৰ বাবে মই শুভ লক্ষণ বুলিহে এই মুহূৰ্তত ক'ব বিচাৰিম। বা কিখিনি ক'ব বিচাৰে কিশোৰ উপাধ্যায়, নিৰ্বাচনৰ যিখিনি ভোটদানৰ হাৰ আছিলে তাত আপোনালোক সন্তুষ্ট আছিল নে? জেনেৰেলি যিমান ভোট হয় তাৰ ভোট হোৱাটোতো ভাল, কিন্তু আজি বিশেষকৈ তামোলপুৰ সমষ্টি আৰু মৰিয়নিক বাদ দি বাকীকেইটা সমষ্টিত কিন্তু ভোটদানৰ হাৰ ঠিকেই আছে। গতিকে তামোলপুৰ আৰু ধৰক মৰিয়নিত কি পৰিস্থিতিত কমি গ'ল, কিন্তু এনেও উপনিৰ্বাচন বুলি ক'লে আৰু মানে চৰকাৰ যিহেতুকে চৰাব ছমাহ আহিছে, গতিকে মানুহে জানেই কোনে জিকিব, এনেকুৱা ধৰণৰ পৰিৱেশো থাকিব। আৰু এটা কথা আছে যে কিছুমান জেগাত বহুত মানুহ বাহিৰলৈ, জেনেৰেল ইলেকশ্যন হ'লে কি হয়, বাহিৰৰ পৰা মানুহ ভোট দিবলৈ ঘৰলৈ গুচি আহে। এতিয়া ধৰক আমাৰ বহুত মানুহ ভৱানীপুৰত হওক বা এনেকুৱা ধৰণৰ জেগা আছে য'ত কেৰেলা চেৰেলা বহুত গুচি যায়, বহুত প্ৰভাৱ পেলাব। আপোনাৰ গাঁৱৰ পৰা শ শ মানুহ মানে কেৰেলাত কোনোবা, এতিয়া আপুনি বিশেষকৈ মাইনৰিটি এলেকাবিলাকত আপুনি চাব যে বহুত মানুহ কেৰেলাত চাকৰি কৰে। ইভেন আপুনি জানিব যে ইয়াৰ পৰা বাছ চলে কেৰেলালৈ, বৰপেটাৰ পৰা কেৰেলালৈ বাছ চলে,
বিজেপিৰ নেতাও আছে আৰু কাইলৈ নিশ্চয়কৈ পুৱা 8 বজাৰ লগে লগে যি ধৰণৰ পৰ্ব আৰম্ভ হৈ যাব ভোটদানৰ পৰ্ব তাৰ পূৰ্বৰে পৰা নিৰাপত্তা বেষ্টনীয়ে হওক বা গোটেইখিনি দিশ আচলতে যথেষ্ট চালি জাৰি চাই প্ৰস্তুতি পৰ্ব আগবাঢ়িছে। হয় গীতা সেই চাবলৈ যায় থাউৰাত এবাৰ ভোটদানৰ হাৰ যদি উপ নিৰ্বাচনত ভোটদানৰ হাৰ 77.53% হৈছিলগৈ। বিশেষকৈ ক'ব যায় উপ নিৰ্বাচনত এনেধৰণৰ অভূতপূৰ্ণ সঁহাৰি কিন্তু পূৰ্বতে প্ৰায় কম সংখ্যকে দেখিবলৈ পোৱা গৈছিল। কিন্তু থাউৰাত সমান্তৰালকৈ যদি চাব যায় মৰিয়নীত কিন্তু ভোটদানৰ সংখ্যা যথেষ্ট হ্ৰাস হোৱা দেখিবলৈ পোৱা গৈছিল, কিন্তু গোসাঁইগাঁৱত তেনে অকণমান অধিক হোৱা দেখিবলৈ পোৱা গৈছিল। এই যি ভোটদানৰ হাৰ কিন্তু উপ নিৰ্বাচনত যি সকলোৱে ভোটাধিকাৰ সাব্যস্ত কৰিছে এয়া এক শুভ লক্ষণ। কিন্তু এই বিষয়ে মই অধিক জানিব বিচাৰিম মূলতে যিহেতু সভাপতি উপস্থিত আছে শিৱসাগৰ জিলাত তেওঁৰ সৈতে কথা পাতিব বিচাৰিম। ভোটদানৰ হাৰ কিন্তু উপ নিৰ্বাচনত যথেষ্ট অভূতপূৰ্ণ হোৱা দেখিবলৈ পোৱা গৈছিল এইবাৰ থাওৰা সমষ্টিত, কি ক'ব বিচাৰিম? নিশ্চিতভাৱে, কিয়নো থাওৰাবাসীয়ে ৰাইজে উন্নয়নৰ কাৰণে ভোট দিছে আৰু থাওৰাৰ প্ৰত্যেকজন ভোটাৰে যে কথাটো উপলব্ধি কৰিছে যে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত তেওঁলোকৰ প্ৰত্যেকটো ভোটেই থাওৰা সমষ্টিক উন্নয়নৰ কাৰণে আগবঢ়াই লৈ যাব। যিহেতু কালি কিমান আচলতে কিমান ভোটত জয়লাভ কৰিব বুলি ভাবে আপুনি? আমি ভাবিছোঁ 20-25 হাজাৰ ভোটত আমি এবাৰ থাওৰা সমষ্টিত আমি জয়যুক্ত হ'ম। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মই ক'ব বিচাৰিম যে কালি যিহেতু পুৱা 8 বজাৰ পৰা ভোটগণনা হ'ব, ভোটগণনাৰ বাবে সকলো ধৰণৰ প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছে। মুঠ 15খন টেবুলত ভোটগণনা হ'ব যিহেতু 8 বজাৰ পৰা। আৰু লগতে ক'ব বিচাৰিম যে প্ৰথমতে যিখন যিসমূহ পোষ্টেল বেলট আছে আচলতে 737টা পোষ্টেল বেলট আছে, সেই পোষ্টেল বেলটৰ ভোটগণনা প্ৰথমে আৰম্ভ হ'ব। তাৰপিছত যিবোৰ EVM সেই EVMসমূহ খোলা হ'ব, বিয়লি প্ৰায় 2 বজাৰ ভিতৰত সেই ফলাফল ওলাই পৰিব আচলতে কোনে সেই শাহি মাৰে। আৰু বিশেষকৈ এইবাৰ আটাইতকৈ চৰ্চিত সমষ্টিটো হৈছিলে মৰিয়নী পিছত থাওৰা সমষ্টি, আৰু থাওৰা সমষ্টিত 5গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে। ইয়াত CPI দল আছিলে, ৰাইজৰ দল আছিলে, BJP আছিলে আৰু কংগ্ৰেছো আছিলে। যিহেতু পূৰ্বতে এই সমষ্টিটো কংগ্ৰেছৰ দখলত আছিল, কিন্তু কালি কোনে শেষ আহি আহিব বা উপ নিৰ্বাচনত কোনে জয়লাভ কৰিব সেয়া সময়ত লক্ষণীয় হৈ পৰিব, অপেক্ষা কৰিব লাগিব। 2 বজাৰ ভিতৰত হয়তো ফলাফল ঘোষণা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। কিন্তু এইখিনিতে ক'ব বিচাৰিম যে যিহেতু থাওৰা যদি সমষ্টি চাব যায়, থাওৰা সমষ্টিৰ ভোটাৰ সংখ্যা যথেষ্ট কম, 1,15,971 ভোটাৰ আছে, কিন্তু তাৰে 88,000 অধিক লোকে ভোটাধিকাৰ সাব্যস্ত কৰিছিল। সেই হিচাপে চাব যায় হয়তো 1 বজাৰ ভিতৰতো এই সমষ্টিটোৰ ফলাফল অহাৰ পূৰ্ণ সম্ভাৱনা আছে। সম অপেক্ষা কালিৰ দিনটোলৈ, কাইলৈ দিনটোৰ পিছত জানিব পাৰিব যে আচলতে ডিছপুৰলৈ কোনে যাব পাৰিব বা কোনে সেই খাই মাৰিব পাৰিব। গীতাশ্ৰী, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আমাক এইখিনি সময় আপুনি কিছু বুজালে আমাক তাৰ পৰিৱেশ বা গোটেইখিনি কিমান পাৰ্চেণ্টেজ হৈছিলে আৰু আদি কথাখিনি। এটা বিৰতি ল'ম, বিৰতিৰ পিছত কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ সৈতে আৰু কিছু কথা পাতিম, তেখেতলৈ আৰু কেইটামান প্ৰশ্ন থাকিব বিৰতি এটাৰ সময়। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ অটুট অসম।